নমস্কাৰ বি টু ইনফেক চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ আৰু পি এম কিষাণৰ যিসকল হিতাধিকাৰী আছে তেওঁলোকৰ মনত এটা প্ৰশ্নৰ উদয় হৈছে যে পোন্ধৰ নম্বৰ কিস্তিটো কেতিয়া সোমাব কাৰণ চৈধ্য নম্বৰ কিস্তিৰ পইচাটো সোমাওঁতে আমাৰ বহুত দেৰি হৈছিল যিটো পইচা মে' মাহতে সোমোৱাৰ কথা আছিল কিন্তু সেই পইচাটো সোমাওঁতে আমাৰ জুলাই মাহৰ সাতাইছ তাৰিখেহে সেইটো পইচা আমাৰ একাউণ্টত আহিছে গতিকে পোন্ধৰ নম্বৰ কিস্তিটো আমাৰ কেতিয়া আহিব চাৰি মাহৰ মূৰে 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 পি এম কিষাণৰ কিস্তিবোৰ সোমাই আৰু মে'ত দিব লগা পইচাটো যিহেতু জুনত দিলেগীয়া মে'ৰ পৰা চাৰি মাহ অহা অক্টোবৰ মাহত সম্পূৰ্ণ হ'ব এতিয়া এই অক্টোবৰ মাহতে আমাৰ পইচাটো সোমাই যাব নেকি এনেধৰণৰ প্ৰশ্নসমূহো আছে বা বহুতে এনেধৰণেও ভাবি আছে যে তেৰ নম্বৰ চৈধ্য নম্বৰ যিসকলে পোৱা নাই সেইসকলে পোন্ধৰ নম্বৰ কিস্তিও নাপাব বা যদি তেৰ নম্বৰ চৈধ্য নম্বৰ পোৱা নাই তেতিয়াহ'লে পোন্ধৰ নম্বৰ কিস্তিৰ লগত এই সকলোকেইটা কিস্তি আমি একেলগে কেনেধৰণে পাব পাৰিম বা আমি এই সকলোবোৰ কিস্তি পাবৰ বাবে যোগ্য হয়নে নহয় এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ পাব আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া চাওক পি এম কিষাণ হ'ল ভাৰত চৰকাৰৰ এখন আঁচনি য'ত বছৰি কৃষকসকলক ছয় হাজাৰকৈ টকা থ্ৰী কোৱাৰ্টাৰত কৃষকসকলৰ বেংকৰ একাউণ্টত দিয়া হয় মানে ছয় হাজাৰ হ'লে থ্ৰী কোৱাৰ্টাৰ চাৰি মাহৰ মূৰে মূৰে দুহেজাৰকৈ টকা দিয়া হয় এতিয়া এই দুহেজাৰ দুহেজাৰকৈ চাৰি মাহৰ মূৰে মূৰে যদি দিয়া হয় এই টকাখিনি কেতিয়াবা কি হয় বিভিন্ন কাৰণত কৃষকসকলৰ একাউণ্টত নোসোমায় তাৰ বিভিন্ন ধৰণৰ কাৰণ থাকিব পাৰে তাৰ ভিতৰত থাকিব পাৰে ই কে ৱাই চি নহ'ব পাৰে কাৰোবাৰ আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট লিংক নাথাকিব পাৰে কাৰোবাৰ লেণ্ড শ্বেডিং নহ'ব পাৰে কাৰোবাৰ নাম ভুল থাকিব পাৰে এনেধৰণৰ বিভিন্ন প্ৰব্লেমসমূহৰ বাবে আমাৰ একাউণ্টত বা কৃষকসকলৰ একাউণ্টত পইচাটো নোসোমায় এতিয়া এইসমূহ আমি কেনেধৰণে চেক কৰিব পাৰিম আৰু যদি আপোনাৰ এনেধৰণৰ কিবা প্ৰব্লেম হৈ আছে তেতিয়াহ'লে আপুনি এতিয়াই ঠিক কৰি লওক কাৰণ পি এম কিষাণৰ কিস্তি অক্টোবৰ মাহত সোমোৱাটো বহুত চান্স আছে মে' ফেব্ৰুৱাৰী মাহত আছিল বা তেৰ নম্বৰ কিস্তি ফেব্ৰুৱাৰী সাতাইছ তাৰিখে ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মে' মে'ত পাব লাগিছিল চৈধ্য নম্বৰ কিস্তি মে'ত নিদিলে জুনত নিদিলে জুলাইত দিলে এতিয়া মে'ৰ পৰা জুন জুলাই আগষ্ট এতিয়া ছেপ্টেম্বৰ আৰু অক্টোবৰত এই পইচাটো নিশ্চয় আমি পাব লাগে কৃষকসকলে এতিয়া এই কৃষকসকলে যে এই পইচাটো পাব তেওঁলোকে পাবনে নাই সেইখিনিও বহুত কনফিউজন আছে যে তেওঁলোকৰ সকলোবোৰ ডকুমেণ্টছ ক্লিয়াৰ হৈ থাকিলেও কিছুমান ৱেবচাইটত ভুল হৈ থাকে তেওঁলোকৰ লেণ্ড শ্বেডিং নহয় ই কে ৱাই চি নহয় এই সকলোবোৰ কেনেধৰণে ঠিক কৰিব আৰু এইখিনি চেক কৰিবলৈ হ'লে আপুনি আপোনাৰ ৱেব ব্ৰাউজাৰ মোবাইল বা কম্পিউটাৰ যি ব্যৱহাৰ কৰে তাত আপুনি পি এম কিষাণৰ ৱেবচাইটটো মুকলি কৰি ল'ব আৰু ইয়াত চাওক ন' ইয়ৰ ষ্টেটাছ বুলি এটা অপশ্যন আছে ইয়াত ন' ইয়ৰ ষ্টেটাছ আপুনি মোবাইলত কৰিলেও একেই দেখিব খালী ভিউটো অকণমান বেলেগ হ'ব কিন্তু অপশ্যন এইখিনিয়ে আহিব ন' ইয়ৰ ষ্টেটাছ ইয়াত আপুনি ক্লিক কৰি দিব ন' ইয়ৰ ষ্টেটাছত ক্লিক কৰাৰ পাছত ইয়াত চাওক ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এণ্টাৰ কৰিব লাগে এতিয়া যদি আপুনি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো নাজানে তেতিয়াহ'লে এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো কেনেধৰণে উলিয়াব তাৰ বাবে আপুনি ন' ইয়'ৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰত ক্লিক কৰিব ন' আপুনি ধৰক আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো নাজানে কিন্তু আপোনাৰ আধাৰ কাৰ্ড আৰু মোবাইল নম্বৰ দুই বস্তু আছে আৰু সেইটো যদি পি এম কিষাণত ৰেজিষ্ট্ৰম্বাৰটো উলিয়াই ল'ব পাৰিব এতিয়া আপোনাৰ যিটো মোবাইল নাম্বাৰ আছে এই মোবাইল নাম্বাৰটো ইয়াত আপুনি এণ্টাৰ কৰিব বা আপুনি আধাৰ নাম্বাৰ যদি ৰেজিষ্ট্ৰেচন নাম্বাৰটো উলিয়াম বুলি ভাবিছে তেতিয়াহ'লে আপুনি আধাৰ নাম্বাৰ ইয়াত ৰেজিষ্ট্ৰম্বাৰটো উলিয়াব পাৰে ইয়াত আপুনি তাৰপিছতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত দেখুৱাই দিব আৰু যিহেতু এতিয়া মই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি চেক কৰিম সেইবাবে মই এতিয়া নৈয়ৰ ষ্টেটাছত ক্লিক কৰিম তাৰপিছত এণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰত ক্লিক কৰিম ইয়াত মই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহুৱাই দিম আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু কেপচা বহোৱাৰ পাছত গেট ডাটাত ক্লিক কৰি দিয়াৰ পাছতে আমাৰ যিটো ষ্টেটাছ আছে এই ষ্টেটাছটো খোল খাই আহিব আৰু ইয়াত

ৰঙা চিন আছে তেতিয়াহ'লে আপোনাৰ পি এম কিষাণৰ পোন্ধৰ নম্বৰ কিস্তিটো নোসোমাব এতিয়া চাওক মই যিটো একাউণ্ট চেক কৰি আছোঁ ইয়াত লেণ্ড চিডিংটো মাত্ৰ অ' কে আছে ই কে ৱাই চি হোৱা নাই আৰু আধাৰ বেংক চিডিং হোৱা নাই ইয়াৰ বাবে তেখেতে কি কৰিব লাগিব যে ই কে ৱাই চি কৰিবৰ বাবে তেখেতে কি কৰিব লাগিব বায়'মেট্ৰিক্স ই কে ৱাই চি কৰিব লাগিব ওচৰৰ চি এছ চি চেণ্টাৰত গৈ বায়'মেট্ৰিক্স দি ই কে ৱাই চি কৰিব লাগিব আপুনি আধাৰ কাৰ্ডৰ নাম্বাৰ দিও ই কে ৱাই চিটো কৰিব পাৰিব কিন্তু যদি তাত আপোনাৰ ই কে ৱাইচিটো নহয় বা ফেইল হয় তেতিয়া আপুনি বায়'মেট্ৰিক্স আপডেট কৰিব লাগিব বায়'মেট্ৰিক্স ই কে ৱাই চি কৰিব লাগিব ওচৰৰ চি এছ চি চেণ্টাৰত গৈ তাৰপিছতে আধাৰ বেংক একাউণ্ট চিডিং ষ্টেটাছ এইটো য়েছ কৰিবলৈ হ'লে কি কৰিব লাগিব আধাৰ বেংক একাউণ্ট চিডিং ষ্টেটাছ মানে আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট লিংক কৰাটো এতিয়া আপোনাৰ আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট যদি লিংক নাই তেতিয়াহ'লে ইয়াত আপুনি য়েছ দেখা নাপাব ইয়াত এনেধৰণে ৰঙা থাকিব আৰু ন থাকিব আৰু এইটো য়েছ কৰিবলৈ আপুনি কৰিব লাগিব আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট লিংক তাৰ বাবে আপুনি বেংকত যাব লাগিব এখন কে ৱাই চি ফৰ্ম ফিল আপ কৰিব লাগিব আধাৰ কাৰ্ড লিংকৰ বাবে আৰু বেংকত জমা দিলে আপোনাৰ এসপ্তাহৰ পৰা পোন্ধৰ দিনৰ ভিতৰত আপোনাৰ আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট লিংক হৈ যাব আৰু যদি আপুনি ৰিচেণ্টলি আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট লিংক কৰাইছে তেতিয়াহ'লে আপুনি পোন্ধৰ দিনমান ৱেইট কৰক নিশ্চয় আপোনাৰ আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট লিংক হৈ যাব আৰু লেণ্ড শ্বিডিং যদি আপোনাৰ ন হৈ আছে তেতিয়াহ'লে আপুনি আপোনাৰ যিখিনি মাটিৰ ডকুমেণ্টছ আছে এই ডকুমেণ্টছখিনি লৈ আপুনি আপোনাৰ যিটো জিলা কৃষি বিষয়াৰ কাৰ্যালয় আছে তাত যাব লাগিব তাত গৈ আপুনি সেইখিনি জমা দিব লাগিব আৰু আপোনাৰ প্ৰব্লেমটো আপুনি ক'ব লাগিব যে পোন্ধৰ নম্বৰ কিস্তি চৈধ্য নম্বৰ কিস্তি মোৰ সোমোৱা নাই বা তেৰ নম্বৰো সোমোৱা নাই এতিয়া পোন্ধৰ নম্বৰটো সোমোৱাবলৈ হ'লে আপুনি লেণ্ড শ্বেডিঙৰ বাবে এইখিনি কাগজ তাত জমা দিছে সেইখিনি আপুনি তাত ধুনীয়াকৈ বুজাই দিলে তেওঁলোকে আপোনালোকৰ কামটো দিব এতিয়া লেণ্ড শ্বেডিং ই কাইচি আৰু আধাৰ বেংক একাউণ্ট চিডিং এই তিনিওটা যদি অ' কে থাকে মানে ইয়েছ থাকে তেতিয়াহে আপোনাৰ পোন্ধৰ নম্বৰ কিস্তিটো সোমাব আৰু চৈধ্য নম্বৰ কিস্তিটো যদি আপোনাৰ সোমোৱা নাছিল কিবা কাৰণত তেতিয়াহ'লে আপুনি এতিয়া সময় থাকোঁতে ঠিক কৰি লওক নহ'লে আপুনি পোন্ধৰ নম্বৰ কিস্তিটো নাপাব